Dear students, welcome to D-XIKHYA YouTube channel. Ami alochona kori asilo class 12 for history subject tur prathom tu chapter Harappa habhotar bikhoye. Prathomote ami first class ot alochona korisilo Harappa habhotar utkhonon, krishi aru bohupalon. Aji ami discuss korim Harappar banijjo aru nagor porikalpona. Harappar banijjo aru nagor porikalpona boli koboloi gole আমি এটা কথা গম পাওঁ যে কোনো এটা সভ্যতাৰ বা কোনো এখন দেশৰ যদি বাণিজ্যৰ বিষয়ে আমি অধ্যয়ন কৰিবলৈ যাওঁ তে সেই দেশখনৰ বাণিজ্যৰ দুটা ভাগ আমি পাওঁ তাত প্ৰথমটো হৈছে ইন্টাৰনেল বা অন্তৰদেশীয় বাণিজ্য আনটো হৈছে এক্সটাৰনেল বা বৰহি দেশৰ লগত হোৱা বাণিজ্য গতিকে হৰপ্পা সভ্যতাৰ কি হৈছিলে হৰপ্পাৰ জিবিলাক ঠাই Proper bitter bilak thai he thai bilagor mazot ki hoisile jetia trade hoisile ikhonor thai mazot hikhon thair logot jetia trade somporko hoisile banijjik somporko ghotisile tetia hei banijjik somporko ki kua hoy internal trade ba antro banijjo boli kua hoy thik tene dore jodi Harappar sarihimar bitor pora ulai belek sobhotar logot banijjik somporko ghotisile tetia tak ki kua hobo tak kua hobo external trade ba borhi বাণিজ্য এতিয়া আমি যদি আভ্যন্তরীণ বাণিজ্যৰ কথা পঢ়িবলৈ যাও তেতিয়া আমি দেখিম যে হৰপ্পা সভ্যতাৰ যেটো এখন এখন হৰপ্পা সভ্যতাৰ মেপ তোমালোকে যদি ভালকৈ লক্ষ্য কৰা ইয়াত দেখিবা যে হৰপ্পাৰ এই সারিহিমাৰ ভিতৰত যদি কি হৈছিলে এই সারিহিমাৰ ভিতৰত যদি ইখন ঠাই আৰু হিখন ঠাইৰ মাজত সামগ্ৰীৰ বিনিময় হৈছিলে বা ব্যৱসায় হৈছিল তেতিয়া কোৱা হ'ব ইন্টাৰনেল ট্ৰেড বা আভ্যন্তৰীণ ট্ৰেড অৰ্থাৎ যদি হৰপ্পাখনে মহেঞ্জোদাৰোৰ লগত কিছুমান বস্তুৰ আদান প্ৰদান কৰিছিলে বাণিজ্যিক লেনদেন কৰিছিলে বা মহেঞ্জোদাৰোখনে যদি লুঠালৰ হতি কৰিছিলে ধুলাভিৰা হতি কৰিছিলে তাক কোৱা হ'ব ইন্টাৰনেল ট্ৰেড বা আভ্যন্তৰীণ ট্ৰেড এটা যদি হৰপ্পা সভ্যতাই এই সারিহিমাটোৰ বাহিৰত যিবিলাক ঠাই আছিলে উদাহৰণস্বৰূপে মেচুপটেমিয়া ওমান বাহৰেইন চাইনাৰ সভ্যতা সেই সময়ৰ এইবিলাকৰ লগত কি কৰিছিলে ব্যৱসায় বাণিজ্য কৰিছিলে আৰু সেইটোক কোৱা হ'ব বৰহি দেশীয় বাণিজ্য বা এক্সটাৰনেল ট্ৰেড এতিয়া আমি যদি আভ্যন্তৰীণ বাণিজ্যৰ বিষয়ে অধ্যয়ন কৰিবলৈ যাওঁ তেতিয়া আমি তিনিটা কথাত মন ৰাখিব লাগিব প্ৰথমতে কি আছিলে কোনবিলাক ঠাইত আচলতে হৰপ্পাৰ ইণ্টাৰনেল ট্ৰেড বা আভ্যন্তৰীণ বাণিজ্য হ'বলৈ যাওঁতে কোনসমূহ ঠায়ে মুখ্য ভূমিকা পালন কৰিছিলে আৰু কোনবিলাক সামগ্ৰী ইণ্টাৰনেল ট্ৰেড বা আভ্যন্তৰীণ বাণিজ্যৰ সামগ্ৰী হিচাপে ব্যৱহাৰ কৰা হৈছিলে তদুপৰি সেই সময়ত আভ্যন্তৰীণ বাণিজ্য যেতিয়া ঘটিছিলে আভ্যন্তৰীণ বাণিজ্য ঘটাৰ সময়ছোৱাত মানুহৰ ট্ৰেন্সপৰ্টেশ্যনৰ মিনছ কি আছিলে কেনেকৈ ট্ৰেন্সপৰ্টেশ্যন হৈছিলে সেই সময়ত আৰু সেই সময়ত যে ট্ৰেড হৈছিলে ব্যৱসায় হৈছিলে ব্যৱসায় কিহৰ মাধ্যমেৰে হৈছিলে মুদ্ৰাৰ মাধ্যমেৰে হৈছিলে নে বাৰ্টাৰ ছিষ্টেম বা পণ্য বিনিময় প্ৰথাৰ মাধ্যমেৰে হৈছিলে এতিয়া আমি দেখিলোঁ যে প্ৰথমতে দেখিছোঁ যে হৰপ্পাৰ যিটো ইণ্টাৰনেল ট্ৰেড আভ্যন্তৰীণ বাণিজ্য তাত কি কৰা হৈছিলে গৰু গাড়ী ব্যৱহাৰ কৰা হৈছিল অৰ্থাৎ ইখন ঠাইৰ পৰা সিখন ঠাইলৈ যাবলৈ গৰু গাড়ীৰ ব্যৱহাৰ কৰা হৈছিলে ইখন ঠাইৰ সামগ্ৰী সিখন ঠাইলৈ আদান প্ৰদান কৰিবলৈ ব্যৱসায় বাণিজ্য কৰিবলৈ গৰু গাড়ী ব্যৱহাৰ কৰা হৈছিলে তদুপৰি হৰপ্পাৰ ইণ্টাৰনেল ট্ৰেডসমূহ কি আছিলে পণ্য বিনিময় পথাৰ মাধ্যমেৰে হৈছিল অৰ্থাৎ কি হৈছে যে হয়তো মহেঞ্জোদাৰোত কিবা এটা বস্তু আছে আৰু সেই বস্তুটো লোঠালত নাই কিন্তু লোঠালত যিটো বস্তু আছে সেইটো মহেঞ্জোদাৰোত নাই গতিকে মহেঞ্জোদাৰোৰ বস্তুটো লোঠালৰ সৈতে কি কৰা হৈছিলে সলনা সলনি কৰা হৈছিলে অৰ্থাৎ ইয়াত যদি হাতী আছিলে ইয়াত আছিলে ঘোঁৰা আৰু ইয়াত আছিলে ঘোঁৰা যিহেতু ইয়াত হাতী নাছিলে গতিকে হাতী আৰু ঘোঁৰাৰ কি হৈছিলে বিনিময় কৰা হৈছিলে এইটো এটা এক্সাম্পলহে সেই সময়ত যিহেতু হাতী ঘোঁৰাৰ কথা উল্লেখ নাই গতিকে তোমালোকে এইটো বেলেগ বস্তুৰ সৈতে ৰিজাই চাব পাৰা ধৰি লোৱা ইয়াত কি আছিলে মাহ আছিলে ইয়াত আছিলে বেলেগ বস্তু আৰু সেইখিনি আদান প্ৰদান হৈছিলে ইয়াকে কোৱা হয় পণ্য বিনিময় প্ৰথা তাত কোনো মুদ্ৰাৰ মাধ্যম নাছিলে বিনিময়ৰ তাই আমি এটা কথা মন কৰিম যে হৰপ্পাৰ যিটো ইণ্টাৰনেল ট্ৰেডৰ ক্ষেত্ৰত আমি এটা কথা মন কৰিছিলোঁ যে হৰপ্পাৰ দুটা বাণিজ্যিক কুঠি আছিলে আফগানিস্তান এটা হৈছে চতুৰঘাই এটা হৈছে মুণ্ডিগাল এই দুখন ঠাইয়ে ইণ্টাৰনেল ট্ৰেডৰো প্ৰভাৱ পেলাইছিলে আৰু এক্সটাৰনেল ট্ৰেডৰো প্ৰভাৱ পেলাইছিলে হৰপ্পাৰ গতিকে এই দুখন ঠাইৰ নাম আমি মনত ৰাখিব লাগিব আফগানিস্তানৰ চতুৰঘাই আৰু
মুন্দিগাক নামৰ ঠাই দুখন এটা আমি যে কলো হৰপ্পা সভ্যতাৰ আভ্যন্তৰীণ ব্যৱসায় কোনবিলাক ঠাইত প্ৰধানকৈ হৈছিলে মনত ৰাখিব লাগিব বুলি সেই ঠাইসমূহ হৈছে ক্ৰমে হৰপ্পা মহেঞ্জোদাৰো লোথাল নাগেশ্বৰ ৰাজস্থান আৰু আফগানিস্তান একেখন ঠাইয়ে হৰপ্পাৰ বাণিজ্যৰ ক্ষেত্ৰত মুখ্য ভূমিকা পালন কৰিছিলে আভ্যন্তৰীণ ট্ৰেডৰ সময়ছোৱাত আভ্যন্তৰীণ ব্যৱসায়ৰ সময়ছোৱাত কোনবিলাক সামগ্ৰীৰ আভ্যন্তৰীণ ব্যৱসায় কৰা হৈছিলে বা কোনবিলাক সামগ্ৰী কোন কোন ঠাইত পোৱা গৈছিলে এতিয়া আমি প্ৰথমতে এটা কথা দেখিলোঁ যে সোণ বস্তুটো ক'ত পোৱা গৈছিলে সোণ পোৱা গৈছিলে দক্ষিণ ভাৰতৰ সেই সময়ত হৰপ্পাৰ দক্ষিণ ভাৰতৰ ফালে যিখিনি ঠাই অৱস্থিত আছিলে তাত সোণ পোৱা গৈছিলে ৰূপৰ আভ্যন্তৰীণ ব্যৱসায় হৈছিলে ৰূপ ক'ত পোৱা গৈছিলে আফগানিস্তানৰ কিছুমান ঠাইত ৰূপ পোৱা গৈছিলে ঠিক তেনেকৈ তামৰ উৎপাদন হৈছিলে সেই সময়ত ৰাজস্থানৰ খেত্ৰী নামৰ এখন ঠাই আছে আৰু খেত্ৰী আৰু আফগানিস্তানৰ পৰা তাম হৰপ্পাৰ আভ্যন্তৰীণ ব্যৱসায় ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছিলে আৰু নাগেশ্বৰ বালাকোট নামৰ দুখন ঠাই আছিলে যি দুখন ঠাইত শংখৰ পৰা প্ৰস্তুত কৰা উদ্যোগৰ ক্ষেত্ৰত এই দুখন ঠাই বিখ্যাত আছিলে আৰু আফগানিস্তানৰ পৰা এটা বেলেগ ধাতু আহিছিলে ধাতু আচলতে নহয় এইটো আছিলে মণি আফগানিস্তানৰ চতুৰ্ঘাই নামৰ এখন ঠাইত এই মণিটো পোৱা হৈছিলে যিটো মণিৰ নাম আছিলে লেপিছ লেজুলি ইংলিছত কোৱা হয় লেপিছ লেজুলি বুলি আৰু এই লেপিছ লেজুলি সামগ্ৰীটো আমি চিত্ৰত দেখুওৱাৰ ধৰণে এনেকুৱা ধৰণৰ আছিলে লেপিছ লেজুলিটো নীলা ৰঙৰ মুকুতা বা মণি যিটো সাধাৰণতে হৰপ্পাৰ মানুহবিলাকে মণি হিচাপে ডিঙিত ব্যৱহাৰ কৰিছিলে বা বিভিন্ন প্ৰসাধনীয় সামগ্ৰীত তেখেতলোকে এইটো ইউজ কৰিছিলে আৰু বগা মাৰ্বল হোৱাইট পাথৰ শ্বেতপাথৰবিলাক ক'ৰ পৰা আহিছিল ৰাজস্থান আৰু গুজৰাটৰ পৰা আহিছিলে এইকেইটা বিশেষ ইম্পৰ্টেঞ্চ কথা যিকেইটা আমি মনত ৰখাৰ খুবেই প্ৰয়োজনীয় আভ্যন্তৰীণ ব্যৱসায়ৰ ক্ষেত্ৰত এতিয়া আমি যদি হৰপ্পাৰ বহি বাণিজ্যৰ বিষয়ে পঢ়িবলৈ যাওঁ তেতিয়া আমি এই মেপখন চাব লাগিব সেই সময়ত হৰপ্পাৰনো বহি বাণিজ্য হৰপ্পাৰ সভ্যতাৰ বাহিৰত কোনবিলাক ঠাই সৈতে বহি বাণিজ্য হৈছিলে এইবিলাক কথা যদি চাবলৈ যাওঁ তেতিয়া আমি এই মেপখনৰ বিষয়ে অধ্যয়ন কৰিব লাগিব প্ৰথমতে আমি দেখিছোঁ যে হৰপ্পাৰ বহি বাণিজ্যৰ ক্ষেত্ৰত এখন ঠাই যিখন ঠাইৰ নাম হৈছে মেচুপটেমিয়া এই ঠাইখন বেছি ইম্পৰ্টেণ্ট মেচুপটেমিয়া এইডোখৰত ৰঙাডোখৰত অৱস্থিত আৰু হৰপ্পাৰ বাণিজ্য হোৱা আন এখন ঠাইৰ নাম আছিলে সেই সময়ৰ ইজিপ্তিয়ান চিভিলাইজেশ্যনৰ লগতো হৰপ্পাৰ বহি বাণিজ্য হৈছিলে চাইনাৰ লগতো কিছু কিছু ক্ষেত্ৰত মেচুপটেমিয়া হৰপ্পাৰ বহি বাণিজ্য হোৱা দেখা গৈছিলে আৰু এইটোৱে হৈছে হৰপ্পা সভ্যতা ইয়াৰ পৰা কি হৈছিলে প্ৰথমতে ব্যৱসায় বাণিজ্য হৈছিলে মেচুপটেমিয়া ইয়াত আছিলে ওমান আৰু চাইনা আৰু ইজিপ্তৰ লগত বহি বাণিজ্য হৈছিলে কিন্তু আমি চাইনাৰ লগত বহি বাণিজ্য হোৱাৰ কথা ইমান স্পষ্টকৈ এতিয়ালৈকে উদ্ধাৰ হোৱা নাই বা প্ৰত্নতাত্ত্বিক সমলসমূহে ইয়াত ইংগিত বহন কৰা নাই প্ৰধানকৈ আমি চাবলৈ গ'লে হৰপ্পাৰ বহি বাণিজ্য ঘটিছিলে মেচুপটেমিয়া চিভিলাইজেশ্যনৰ লগত বা মেচুপটেমিয়া সভ্যতাৰ লগত আৰু তাৰপিছতে ওমানৰ লগতো কিছু কিছু পৰিমাণে হৰপ্পাৰ বহি বাণিজ্যৰ ঘটা দেখা গৈছিলে মেপখনলৈ মন কৰা মেপখনত দেখিছোঁ যে এইডোখৰত হৰপ্পা সভ্যতা আছিলে ইণ্ডাছ ভেলী চিভিলাইজেশ্যন আছিলে আৰু ইয়াত আছিলে মেচুপটেমিয়া সভ্যতা এই দুখন ঠাইলৈ কি হৈছিলে সাগৰীয় পথেদি বাণিজ্য হৈছিলে কিন্তু ইয়াত এটা বিতৰ্ক আছে ইতিহাসবিদসকলৰ মাজত যে হৰপ্পা সভ্যতাৰ পৰা প্ৰত্যক্ষভাৱে মেচুপটেমিয়ালৈ ব্যৱসায় বাণিজ্য হৈছিলেনে পৰোক্ষভাৱে হৈছিলে কাৰণ সেই সময়ত এই ঠাইডোখৰ কৰা হৈছিলে পাৰ্চিয়ান গাল্ফ আৰু এইফালে আছিলে বাহৰেইন নামৰ এখন ঠাই কিছুমান ইতিহাসবিদৰ মতে হৰপ্পাৰ পৰা বাহৰেইন নামৰ ঠাইডোখৰলৈ সামগ্ৰীসমূহ গৈছিলে আৰু বাহৰেইনৰ পৰা মেচুপটেমিয়ালৈ সেইখিনি ছাপ্লাই কৰা হৈছিলে গতিকে ইনডাইৰেক্ট এটা ট্ৰেড হৰপ্পা আৰু মেচুপটেমিয়াৰ লগত হৈছিলে বুলি ইতিহাসবিদসকলে ক'ব বিচাৰে এতিয়া আমি এটা কথা মন কৰিব লাগিব যে সেই সময়ত হৰপ্পাৰ বৰ্তমান গুজৰাটৰ যিখন ঠাই গুজৰাট নামৰ যিখন ৰাজ্য আছে ৰাজ্যখনৰ এখন ঠাই হৰপ্পা সভ্যতাৰ অন্তৰ্গত আছিলে নামটো হৈছে লোথাল লোথালখনত কি হৈছিলে হৰপ্পা আৰু মহেঞ্জোদাৰৰ লগত বাণিজ্যিক যে সম্পৰ্ক হৈছিলে সাগৰীয় পথেদি তেতিয়া লোথালে বাণিজ্যিক বন্দৰ হিচাপে কাম কৰিছিলে অৰ্থাৎ লোথালত কি আছিলে সামুদ্ৰিক বাণিজ্যিক বন্দৰ নামৰ বন্দৰ এটা অৱস্থিত আছিল আৰু লোথালে কি কৰিছিলে এই সামুদ্ৰিক বাণিজ্য বন্দৰৰ ক্ষেত্ৰত বাণিজ্যৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে কৈছিলোঁ যে ওমান আৰু মেচুপটেমিয়াৰ লগত হোৱা বাণিজ্যিক সম্পৰ্কহে আমি
বিশেষভাৱে গম পাইছোঁ। গতিকে ওমানৰ লগত কি বাণিজ্যিক সম্পৰ্ক হৈছিলে চাওঁচোন আহা। ওমানৰ পৰা তাম আমদানি কৰা হৈছিল, অৰ্থাৎ হৰপ্পা সভ্যতাত আমি যে গম পাওঁ যে হৰপ্পা সভ্যতা কিহৰ লগত আছিলে, ব্ৰঞ্জ এইজৰ এটা সভ্যতা আছিলে। অৰ্থাৎ ব্ৰঞ্জ কিহৰ পৰা প্ৰস্তুত হয়, তাম প্লাছ টিন লগ হৈ ব্ৰঞ্জ প্ৰস্তুত হয়। গতিকে সেই সভ্যতাত যিহেতু ব্ৰঞ্জৰ অত্যাধিক ব্যৱহাৰ কৰা হৈছিলে, গতিকে ব্ৰঞ্জ প্ৰস্তুত কৰিবৰ কাৰণে তামৰ খুবেই প্ৰয়োজন আছিলে। আৰু তাম যিমান উৎপাদন হৰপ্পা সভ্যতাৰ ভিতৰত হৈছিলে তাতকৈ বেছি তামৰ প্ৰয়োজন হৈছিলে। গতিকে তাম আমদানি কৰাটো হৰপ্পাৰ বাবে এটা নিত্য নৈমিত্তিক ব্যৱসায়ত পৰিণত হৈছিলে। আৰু উমান নামৰ যিখন ঠাই আছে, ঠাইখনত হৰপ্পাৰ কিছুমান জাৰ, হৰপ্পাৰ এই আমি চিত্ৰত দেখাৰ দৰে হৰপ্পাৰ জাৰসমূহ উমান ঠাইখনত এতিয়া ভগ্নাৱশেষ হিচাপে পোৱা গৈছে। গতিকে এই দুটা বস্তুৰ পৰা আমি অনুমান কৰিছিলে যে ইতিহাসবিদসকলে যে হৰপ্পা আৰু উমানত কি হৈছিলে, এক ব্যৱসায়িক সম্পৰ্ক সেই সময়ছোৱাত গঢ়ি উঠিছিলে। মেচপটেমিয়াৰ সৈতে কেনেকৈ ট্ৰেড হৈছিলে এই কথা আমি চাব লাগিব। প্ৰাচীন ভাৰতৰ পশ্চিম হৰপ্পাৰ আৰব উপদ্বীপৰ ওচৰত চুটকাগেন্দুৰ মাক্ৰান উপকূলত অৱস্থিত আছিলে আৰু ইয়াক বিশ্বৰ আটাইতকৈ পুৰণি সামুদ্ৰিক বাণিজ্য কেন্দ্ৰ হিচাপে গণ্য কৰা হৈছিল। প্ৰাচীন ভাৰত আৰু পাৰস্য উপসাগৰৰ নিম্ন মেচপটেমিয়াৰ মাজত এই বাণিজ্য কেন্দ্ৰৰ জৰিয়তে বাণিজ্য হৈছিল। অৰ্থাৎ কৈছে যে এটা ইনডাইৰেক্ট ট্ৰেড হৈছিলে, মানে প্ৰথমতে কি হৈছিলে, প্ৰথমতে হৈছিলে হৰপ্পাৰ পৰা চতুৰ্ঘাইলৈ গৈছিলে, চুটকাগেন্দুৰলৈ গৈছিলে, চুটকাগেন্দুৰ ইয়াত আছে, চুটকাগেন্দুৰৰ পৰা কি হৈছিলে মেচপটেমিয়ালৈ গৈছিলে। অৰ্থাৎ ইয়াৰ মাজতে কি হৈছিলে, এটা মধ্যস্থতাকাৰী কাম কোনে কৰিছিলে, চুটকাগেন্দুৰে কৰিছিলে। গতিকে ডাইৰেক্ট ট্ৰেড তাত হোৱা নাই বুলি আমি ইতিমধ্যে গম পালোঁ। মেচপটেমিয়াত হৰপ্পাৰ চিলমোহৰ দগাপাল্লা আদি আৰু মণি পোৱা গৈছে। অৰ্থাৎ মেচপটেমিয়া সভ্যতাত কি কি পোৱা গৈছে, হৰপ্পাৰ চিলমোহৰ, সেই সময়ত হয়তো ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত যিবিলাক চিলমোহৰ ব্যৱহাৰ কৰিছিলে দলিল হিচাপে, সেইসমূহ মেচপটেমিয়াত এতিয়াও উদ্ধাৰ হৈছে। হৰপ্পাৰ দগাপাল্লা আৰু মণি মেচপটেমিয়াত উদ্ধাৰ হৈছে। মেচপটেমিয়াৰ শিলালিপিত দিলমুন, মেলুহা আৰু মাগান শব্দ পোৱা গৈছে। মেচপটেমিয়াৰ শিলালিপিত কি পোৱা গৈছে, তিনিটা শব্দ পোৱা গৈছে, দিলমুন, মেলুহা আৰু মাগান। আৰু এই তিনিখন ঠাইয়ে ইতিহাসবিদসকলৰ মতে বা প্ৰত্নতাত্ত্বিকসকলৰ মতে দিলমুল ঠাইখনে বাহৰেইন নামৰ দ্বীপটোক প্ৰতিপন্ন কৰে বা সূচায়। ঠিক তেনেকৈ মেলুহা শব্দটো হৰপ্পা সভ্যতাৰ বিষয়ে বুজাবলৈ হয়তো ব্যৱহাৰ কৰিছিল বুলি ইতিহাসবিদসকলে কয়। আৰু মাগান নামৰ ঠাইখন হৈছে ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আমি গম পালোঁ কোনবিলাক ঠাইৰ ইম্পৰ্টেঞ্চ আছিলে, কোনসমূহ ঠায়ে কেনেকৈ ব্যৱসায় বাণিজ্য কৰিছিলে আৰু ক'ত কি কি বস্তু পোৱা গৈছে। এতিয়া আমি আৰু এটা কথা গম পাব লাগিব যে কোনবিলাক সামগ্ৰীৰ বৰ্হি বাণিজ্য হৈছিলে, কোনবিলাক সামগ্ৰী ইম্পৰ্ট কৰিছিলে হৰপ্পালৈ আৰু কোনবিলাক সামগ্ৰী হৰপ্পাই এক্সপৰ্ট কৰিছিলে বা ৰপ্তানি কৰিছিলে। এতিয়া এক্সপৰ্ট যিবিলাক সামগ্ৰী আছিলে, এক্সপৰ্টছ আইটেমছবিলাক আছিলে, ৰপ্তানিযোগ্য সামগ্ৰীবিলাক আছিলে কাৰ্নেলিয়ান মণি, যি কাৰ্নেলিয়ান মণি হৈছে এটা মুগা খনিজ যাক সাধাৰণতে অৰ্ধমূল্যৱান ৰত্ন হিচাপে ব্যৱহাৰ কৰা হৈছিলে, মানে লেপিছ লেজুলিতকৈ তলৰ প্ৰকাৰৰ এক মূল্যৱান ৰত্ন মানুহে ব্যৱহাৰ কৰিব পিন্ধিবৰ কাৰণে আভূষণ হিচাপে ব্যৱহাৰ কৰা হৈছিলে। কাৰ্নেলিয়ান মণিবোৰ স্পষ্টত হিন্দু উপত্যকাৰ পৰা আমদানি কৰা হৈছিলে। অৰ্থাৎ মেচপটেমিয়া নামৰ ঠাইখনে কি কৰিছিলে, হৰপ্পাৰ পৰা কাৰ্নেলিয়ান মণিসমূহ আমদানি কৰিছিলে। তেতিয়াহ'লে কি হ'ব, হৰপ্পাই ৰপ্তানি কৰিব লাগিব। গতিকে কাৰ্নেলিয়ান মণিও এক হৰপ্পাৰ ৰপ্তানিযোগ্য সামগ্ৰীৰ ভিতৰত প্ৰথমটো আছিলে। তদুপৰি লেপিছ লেজুলি, কপাৰ, গ'ল্ড, ভেৰিয়াছ উডেন আইটেমছ, বিভিন্ন ধৰণৰ কাঠৰ সামগ্ৰীসমূহো হৰপ্পাৰ পৰা মেচপটেমিয়ালৈ ৰপ্তানি কৰা হৈছিলে। আমদানিকৃত সামগ্ৰীসমূহৰ ভিতৰত আছিলে শস্য, বিভিন্ন প্ৰকাৰৰ ৰন্ধন তেল, মৃৎশিল্প, চামৰাৰ সামগ্ৰী, বাস্কেট, বস্ত্ৰ, গহনা আৰু সোণ, তাম আৰু পাৰ্চী টিন আমদানি কৰা হৈছিল হৰপ্পা সভ্যতালৈ। আমি ডিছকাছ কৰিলোঁ হৰপ্পাৰ বাণিজ্যৰ বিষয়ে, কোনবিলাক বস্তু কোন কোন ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছিলে আৰু
বাণিজ্যৰ প্ৰকাৰকেইটা আছিলে। প্ৰথমটো পাইছিলোঁ ইণ্টাৰনেল ট্ৰেড বা অন্তৰ্দেশীয় বাণিজ্য, যিটো হৰপ্পাৰ ঠাইসমূহৰ ভিতৰতে ইখনৰ মাজত সিখনৰ বাণিজ্য হৈছিলে। তাৰপিছত পালোঁ আমি হৰপ্পাৰ বৰ্হিদেশৰ লগত হোৱা বাণিজ্যিক লেনদেনৰ বিষয়ে, য'ত যিখন ঠাইয়ে মধ্যস্থতাকাৰী ভূমিকা পালন কৰিছিলে আমি সেই কথাও গম পালোঁ। প্ৰথম প্ৰধান ঠাইখন হৈছে যিখনৰ সৈতে হৰপ্পাৰ অত্যাধিক বাণিজ্যিক সম্পৰ্ক হৈছিলে, ঠাইখনৰ নাম মেচুপটেমিয়া। মেচুপটেমিয়াৰ সৈতে কোনবিলাক বস্তু এক্সপৰ্ট কৰা হৈছিলে, কোনবিলাক বস্তু ইম্পৰ্ট কৰা হৈছিলে হৰপ্পালৈ আমি ইতিমধ্যে গম পালোঁ। এতিয়া আমি নেক্সট যিটো টপিক, সিন্ধু সভ্যতাৰ নগৰ পৰিকল্পনা, টাউন প্লেনিং অফ হৰপ্পান চিভিলাইজেশ্যনৰ বিষয়ে আলোচনা। এতিয়া টাউন প্লেনিং বুলি ক'বলৈ গ'লে হৰপ্পা সভ্যতা এক নগৰীয় সভ্যতা বুলি আমি ইতিমধ্যে পাই আহিছোঁ আগৰ কিতাপত। এতিয়া কোনবিলাক ঠাইত হৰপ্পাৰ টাউনসমূহ অৱস্থিত লাগিব, অন্তৰ্গত বৰ্তমান হৰপ্পা আৰু মহেঞ্জোদাৰোত টাউন আছিলে, ভাৰতবৰ্ষৰ অন্তৰ্গত কালিবাংগান, লোথাল আৰু চৰুকোদ্দাত টাউনসমূহ পোৱা গৈছে, টাউনসমূহৰ ভগ্নাৱশেষসমূহ এতিয়াও উদ্ধাৰ হৈছে। এতিয়া এখন চিত্ৰলৈ মন কৰা, হৰপ্পাৰ টাউনখনত যদি এনেকুৱা এখন টাউনৰ চিত্ৰ আমি সততে দেখিবলৈ পাওঁ। ইয়াত কিছুমান বিল্ডিংছ আছে, কিছুমান সাগৰীয় বা সেই সময়ত জল পৰিবহণৰ ব্যৱস্থা আছিলে আৰু ৰাস্তাসমূহ দেখিছোঁ যে সমান্তৰালকৈ কটাকটি কৰা হৈছিলে। নগৰ আছিলে, নগৰসমূহ দুটা ভাগত ভাগ কৰা হৈছিলে, প্ৰথমটো হৈছে লৱাৰ টাউন, ছেকেণ্ডটো হৈছে চিটাডেল বা আপাৰ টাউন। এতিয়া পশ্চিম অঞ্চলত, হৰপ্পাৰ পশ্চিমফালে কি হৈছিলে, আমি চিত্ৰত দেখাৰ দৰে মাটিৰ ভেটিৰ ওপৰত কিছুমান ডাঙৰ ঢিপত কিছুমান ঘৰ বনোৱা হৈছিলে, বিল্ডিংছ কিছুমান বনোৱা হৈছিলে, যিখিনিক কোৱা হয় চিটাডেল বুলি কোৱা হয়। কি কোৱা হয়, এইখিনিক কোৱা হয় চিটাডেল। আৰু এইখিনিতে হৰপ্পাৰ প্ৰশাসনিক কাম কাজসমূহ বা ধনী ব্যক্তিসকলে ইয়াত বসবাস কৰিছিলে। চিটাডেলটো আছিলে সাধাৰণতে ওখ ঠাইত আৰু লৱাৰ টাউনবিলাকৰ পৰা পৃথক। এতিয়া হৰপ্পাৰ পূব দিশত যিখন চহৰ আছিলে, এই তলত আমি দেখাৰ দৰে লৱাৰ টাউন বুলি ওপৰত লিখাই আছে, এই টাউনখনত কি আছিলে, সমানভাৱে আছিলে, মানে ঠাইসমূহ আছিলে সমান আৰু পাহাৰৰ পৰা তলত বা ওখ ঠাইৰ পৰা তলত আছিলে, যিটোত কি কৰিছিলে, মানুহবিলাকে বসবাস কৰিছিলে, যিবিলাক মানুহ আছিলে হৰপ্পাৰ কৃষক মজদুৰ শ্ৰেণীৰ মানুহ। এতিয়া হৰপ্পাৰ ৰাস্তাবিলাকৰ বিষয়ে যদি পঢ়িবলৈ যাওঁ, নগৰসমূহৰ পৰিকল্পনাৰ এটা অন্য বৈশিষ্ট্য আছিলে হৰপ্পাৰ ৰাস্তাসমূহ, পথসমূহ। এই পথসমূহ বনোৱা হৈছিলে গ্ৰিড পেটাৰ্ণত, গ্ৰিড পেটাৰ্ণ মানে হৈছে এনেকুৱা, চিত্ৰখনলৈ মন কৰিলে দেখিবা যে ৰাস্তাটো পূৰা চিধা চিধি, এফালেও চিধা এফালেও চিধা, ঠিক তেনেকৈ ইয়াৰ মাজতো এটা ৰাস্তা আছে আৰু এইফালেও বহুত দূৰলৈ যদি চাওঁ আমি এটা ৰাস্তা থাকিব, ইটো ৰাস্তা সিটো ৰাস্তাক কোনীয়া কোনীকৈ 90 ডিগ্ৰী কোণ উৎপন্ন কৰিছে আৰু সমান্তৰালভাৱে কটাকটি কৰিছে। গতিকে হৰপ্পা ৰাস্তাসমূহ কি আছিলে, এই প্ৰণালীটোক কোৱা হৈছিলে গ্ৰিড পেটাৰ্ণ বা গ্ৰিড প্ৰণালীত নিৰ্মাণ কৰা ৰাস্তা। তদুপৰি হৰপ্পাত সু নিষ্কাশনৰ ব্যৱস্থা আছিলে, পানীসমূহ নিষ্কাশন কৰাৰ সু ব্যৱস্থা আছিলে, পানী যোগানৰ ব্যৱস্থা আছিলে, ষ্ট্ৰীট লাইটৰ ব্যৱস্থা আছিলে, আইন ভংগকাৰীসকলক উৎখাত কৰাৰ বাবে নিশাৰ ভাগত চোৱাং চোৱাৰ ব্যৱস্থা কৰিছিলে, আৱৰ্জনাসমূহ পেলোৱাৰ বিশেষ স্থান আছিলে হৰপ্পাত, প্ৰতিটো ষ্ট্ৰীটতে প্ৰতিটো ৰাস্তাতে কি আছিলে, ৰাজহুৱা কুঁৱা নিৰ্মাণ কৰিছিলে, প্ৰত্যেক মানুহৰ ঘৰতে 9 ফুটৰ পৰা 30 ফুটৰ পৰা 34 ফুটলৈকে বহল মূল পথসমূহ আছিল আৰু চহৰসমূহক ভাগ কৰাৰ মহান দক্ষতাৰে সৰু সৰু পথৰ নেটৱৰ্কসমূহ বিভক্ত কৰা হৈছিল। অৰ্থাৎ এক সুপৰিকল্পিত পথ বা হৰপ্পাৰ ৰাস্তাসমূহ আছিলে। টাউনসমূহৰ ৰাস্তাসমূহ বা ঘৰসমূহ নিৰ্মাণ কৰিবলৈ সাধাৰণতে দুই প্ৰকাৰৰ ইটা ব্যৱহাৰ কৰিছিলে। প্ৰথমটো আছিলে বাৰ্ণ ব্ৰিক্স, বাৰ্ণ মানে হৈছে পোৰা ইটা, চিত্ৰত দেখুওৱাৰ দৰে ৰঙা হৈ আছে পোৰা ইটাসমূহ, আৰু আনটো হৈছে ছান ড্ৰাইড ব্ৰিক্স, যিবিলাক মানে কেঁচা মাটিৰ পৰা নিৰ্মাণ কৰে আৰু ৰ'দত শুকুৱাই পেলাই প্ৰস্তুত কৰে। এই দুই প্ৰকাৰৰ ইটা, ৰ'দত শুকুৱা ইটা বা পোৰা ইটা, হৰপ্পাৰ সভ্যতাৰ গৃহ নিৰ্মাণ, স্থাপত্য নিৰ্মাণ আৰু পথসমূহ নিৰ্মাণ কৰিবলৈ ব্যৱহাৰ কৰা হৈছিলে। হৰপ্পাৰ নগৰ পৰিকল্পনাৰ অন্য এটা বিষয়বস্তু আছিলে নলা নৰ্দমা ব্যৱস্থা। হৰপ্পাৰ নগৰসমূহত নলা নৰ্দমাসমূহৰ ব্যৱস্থা অতি উচ্চ ধৰণৰ আছিলে, উন্নত ধৰণৰ আছিলে আৰু নলাসমূহৰ লগতে
অনাময় ব্যৱস্থা বা সেই সময়ত লেট্ৰিনৰ ব্যৱস্থাও প্ৰত্যেক ঘৰ মানুহতে আছিলে প্ৰতিটো ঘৰতে অনুভূমিক আৰু উলম্ব নলা আছিল আৰু ঘৰৰ নলা নৰ্দমাৰ সৈতে পথৰ নলা নৰ্দমাসমূহৰ সংযোগ আছিল এইসমূহ ঘৰ আছিলে আৰু ঘৰসমূহৰ লগত কি কৰিছিলে নলা নৰ্দমাসমূহৰ সুব্যৱস্থাপনা কৰা হৈছিল যাতে ঘৰৰ যিবিলাক আৱৰ্জনাময় পানীসমূহ ওলাই গৈ পেলাই পথৰ যিটো নলা তাত পৰি যায় আৰু নলাটোৰ পৰা গৈ পেলাই নিষ্কাশন হৈ বেলেগ কোনোবা ঠাইলৈ যাতে যাব পাৰে ব্যৱস্থা তেনেকুৱা কৰা হৈছিলে তদুপৰি ৰাস্তা ঘাটৰ বাবে মাটিৰ তলত নলা নৰ্দমা আছিল আৰু তাত নলা নৰ্দমাসমূহ শিলৰ ঢালেৰে ঢাকি ৰখা হৈছিলে আমি যদি চাবলৈ যাওঁ নৰ্দমাসমূহ কি কৰিছিলে শিলেৰে ওপৰত প্লেট লগাই দিয়া হৈছিলে শিলৰ প্লেট লগাই দিয়া হৈছিল যাতে নৰ্দমাসমূহৰ পৰা দুৰ্গন্ধসমূহ বাহিৰলৈ নোলায় বা সুপৰিকল্পিত ব্যৱস্থা ভিতৰত হৈ থাকে তদুপৰি প্ৰত্যেক ঘৰ মানুহলৈ খোৱা পানীৰ ব্যৱস্থা বা যোগান ধৰা হৈছিলে গতিকে হৰপ্পা সভ্যতাৰ বিষয়ে পঢ়িবলৈ যাওঁতে বা হৰপ্পা সভ্যতাৰ নগৰ নিৰ্মাণৰ বিষয়ে নগৰ পৰিকল্পনাৰ বিষয়ে পঢ়িবলৈ যাওঁতে আমি এইকেইটা বিষয়ে আমি পঢ়িব লাগিব প্ৰথমতে পালোঁ যে হৰপ্পাৰ কোনসমূহ ঠাইত নগৰসমূহ অৱস্থিত আছিলে দুই নম্বৰত পালোঁ কি পালোঁ হৰপ্পাৰ নগৰসমূহৰ কেই প্ৰকাৰৰ আছিলে ওখ আৰু চাপৰ প্ৰথমটোক কোৱা হয় ওখটোক চিটাডেল ছেকেণ্ডটোক কোৱা হৈছে লোৱাৰ টাউন তিনি নম্বৰত পালোঁ হৰপ্পাৰ ৰাস্তাসমূহ কেনেকুৱা ধৰণৰ আছিলে চাৰি নম্বৰত পাইছিলোঁ হৰপ্পাৰ ঘৰ আৰু ৰাস্তাসমূহ কিহেৰে নিৰ্মাণ কৰা হৈছিলে ইটাৰে নিৰ্মাণ কৰা হৈছিলে কোন প্ৰকাৰৰ ইটা দুই প্ৰকাৰৰ ইটা এক হৈছে পোৰা ইটা আনটো হৈছে ৰ'দত শুকোৱা ইটা তাৰোপৰি হৰপ্পাৰ নলা নৰ্দমা ব্যৱস্থাৰ বিষয়ে আমি আলোচনা কৰিলোঁ এতিয়া এয়াই আছিলে আজি হৰপ্পা সভ্যতাৰ ব্যৱসায় আৰু টাউন প্লেনিঙৰ বিষয়ে আলোচনা কৰা এটা ক্লাছ আমি পৰৱৰ্তী ক্লাছত হৰপ্পা সভ্যতাৰ বাকীবিলাক বিষয়ে আলোচনা কৰিম এতিয়া শেষত ছাত্ৰ ছাত্ৰীসকলক আমি এটা এনাউন্স দিব বিচাৰিছোঁ যে আমি ডি শিক্ষা চেনেলটোৱে ফ্ৰী কোচিং প্ৰভাইড কৰিছোঁ ক্লাছ ফাইভৰ পৰা ক্লাছ টুৱেলভলৈকে আৰু বি এ বি এচ চি বি কম সকলোবিলাক পাঠ্যপুথি ইয়াত অন্তৰ্ভুক্ত হ'ব গতিকে তোমালোকে কি কৰিবা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা আমাৰ চেনেলৰ লগত যুক্ত হ'বৰ কাৰণে আমি ফেচবুক ইনষ্টাগ্ৰাম আৰু ইউটিউব আৰু হোৱাটছএপৰ গ্ৰুপ খুলি থোৱা আছে আৰু গ্ৰুপসমূহৰ ডেছক্ৰিপশ্যনছ তলত দিয়া হৈছে